হয়, মই বৰ্তমান উপস্থিত আছো বৰপেটা জিলাৰ চেঙাৰ এখন বিশেষ পৰিয়ালৰ ঘৰত। আৰু তেখেত হৈছে তপন চন্দ্ৰ দাস। তেখেত আছিল এসময়ৰ সুদক্ষ ফুটবল খেলুৱৈ আৰু আজি তেখেত দুৰাৰোগ্য যি বেমাৰ আৰু তাত তেওঁ আক্ৰান্ত হৈ সম্পূৰ্ণভাৱে তেওঁ ঘৰতে পৰি থাকিব লগা হৈছে। আৰু তেখেত হৈছে আৰু এটা সময়ত চেঙাজী ছোৱালী হাইস্কুল আছিল, তাত তেওঁ সুদীৰ্ঘ প্ৰায় 30 বছৰ বিনা বেতনে তাত তেওঁ চতুৰ্থ বৰ্গৰ কৰ্মচাৰী হিচাপে সেৱা আগবঢ়াই আহিছিল। আৰু আজি তেওঁ আৰ্থিক অনাটনত যথেষ্ট কষ্টত ভুগিব লগা হৈছে। আৰু তেখেত তাৰোপৰি দুৰাৰোগ্য যি বেমাৰ আৰু তেওঁ তাত আজি আক্ৰান্ত হৈ ঘৰতে পৰিব লগা হৈছে। আৰু উপাৰ্জনকাৰী হিচাপে তেওঁ নিজেই আছিল, যাৰ কাৰণে পৰিয়ালটোৰ যথেষ্ট সংকট নামি আহিছে। আৰু তেখেতৰ দুজন সৰু সৰু ল'ৰা আছে আৰু যাৰ ফলত তেওঁৰ যি পৰিয়াল আছে যথেষ্ট অভাৱৰ সন্মুখীন হ'ব লাগিছে। মই পোনে পোনে তেওঁৰ ঘৰত মই প্ৰৱেশ কৰিবলৈ চেষ্টা কৰিম। আৰু তেখেত বৰ্তমানো বিশ্বনাথ শয্যাগত হিচাপে পৰি আছে। আমি পোনে পোনে তেওঁৰ যি পত্নী আছে তেওঁলোকৰ লগতো কথা পাতিবলৈ চেষ্টা কৰিম। যিহেতুকে দুৰাৰোগ্য বেমাৰত তেখেতে পৰি আছে ভালেকেইদিন হ'ল, কি ক'ব, কেনেকৈ আগবাঢ়িছে চিকিৎসা? আমি আজি 3 মাহ ধৰি যথেষ্ট কষ্টতে আছোঁ। প্ৰথম অৱস্থাত আমি চেঙা হস্পিটেলত চিকিৎসা কৰিলোঁ। কৰাৰ পিছত ঔষধ পাতি খালা খোৱাৰ পিছত ভাল পোৱা নাই, টুনচেল টুনচেলকৈ আমি ভাবি আছিলোঁ। তাৰে পিছত ইয়াতে 2 বাৰ দেখালাক চেঙা হস্পিটেলত, তাৰপৰা আমি বৰপেটা হস্পিটেলত দেখালোঁ। বৰপেটা হস্পিটেলত পৰীক্ষা নিৰীক্ষা সকলোখিনি কৰিলোঁ। তাৰোপৰি আমি বহাগ মাহৰ 1 তাৰিখে ভাঙাগড় হস্পিটেললৈ গৈছিলোঁ। তাত আমি চৰকাৰীভাৱে পৰীক্ষা কৰিলোঁ, তাৰ ৰিপৰ্টত একো নোলালে। তাৰপিছত আমি টকাৰ অভাৱত আজি 2 মাহ ধৰি চিকিৎসা কৰিব পৰা নাছিলোঁ। অলপ অলপ মই মোৰ সম্পৰ্কীয়সকলৰ পৰা সহায় সহযোগ কৰি প্ৰাইভেটকৈ বৰপেটা ইউবাৰত পৰীক্ষাটো কৰিলোঁ। কৰি আমি গম পালোঁ যে এখেত এটা কৰ্কট ৰোগত পৰিছে। তাৰপিছত আৰু চিঙা সেই বৰপেটা হস্পিটেলত এটা বায়'প্সি পৰীক্ষা কৰিব দিলে। তাত সেই পৰীক্ষাটো কৰিলোঁ। তাৰ উপৰি এটা বাহিৰত দিছিল, বাহিৰত কৰিলোঁ। তাত এতিয়া যি নহওক টকা পইচাৰ কাৰণে বহুত যথেষ্ট অসুবিধা হৈছে। আমি এইটো সেই অলপ অলপ সহায় সহযোগ কৰিছে আমাৰ গাঁৱৰ সেনেকৈ। তাৰ উপৰি আমি বি বৰুৱা হস্পিটেলত গেলোঁ 10 তাৰিখে। তাৰ পিছত আৰু আহিলোঁ, আহি 21 তাৰিখে ভৰ্তি কৰিলে। তাৰপিছত আমি 8 দিন ধৰি তাত থাকিলোঁ। থাকি ট্ৰিটমেণ্ট চলালে আৰু আমাক 1 তাৰিখে মাতিছে। তাৰপিছত আমাৰ এতিয়া পইচা পাতিৰ বহুত অসুবিধা হৈছে। তাৰ কাৰণে সন্মানীয় মুখ্যমন্ত্ৰী, সন্মানীয় স্বাস্থ্যমন্ত্ৰী, শিক্ষামন্ত্ৰী তিনিওজনকে কঠোৰ হাত জোৰ কৰি গৈছোঁ। মন নাভালক এই ল'ৰা দুটা, এখেতে আজি 35 বছৰ ধৰি চেঙা ছোৱালী স্কুলত বিনা বেতনে কাম কৰি আছে। তেনেস্থলতো এখন সৰু সুৰাকে অত্যন্ত দোকান দি আছিল, আজি 1 বছৰ ধৰি দোকান দিব পৰা নাই। মই এখন সৰু সুৰাকে শালো বৈ আছিলোঁ। এতিয়া মই এখেতৰ লগত লাগি থাকিলে, ল'ৰা ছোৱালী চাই থাকিলে শাল বুবও নোৱাৰোঁ। 2-1 হাজাৰকৈ মই শাল বৈ পাই আছিলোঁ। গতিকে কঠোৰ মুখ্যমন্ত্ৰী মহোদয়ক অনুৰোধ জনাইছোঁ যাতে অলপ অনুদান সহায় আগবঢ়ায় আৰু ল'ৰা ছোৱালী দুটাকো পঢ়াৰ কাৰণে স্বাস্থ্যমন্ত্ৰী মহোদয়ে যাতে অলপ সহায় কৰে। ডাঙৰ ল'ৰাটোৰ এতিয়া 12 বছৰ, এখেতক প্ৰথম চেঙা ইভাৰগ্ৰীণ একাডেমীত দিছিলোঁ, তাৰপিছত টকাৰ অভাৱত ওলাই আনিলোঁ। সৰুজন এতিয়া 8 বছৰ, তেওঁক শংকৰদেৱ শিশু নিকেতন বিদ্যা চেঙাৰ দিছিলোঁ। তেখেতক তেওঁকো নোৱাৰিলোঁ টকাৰ অভাৱত ওলাই আনি। এইবাৰ চেঙাত আদৰ্শ বিদ্যালয় 2জন ল'ৰাক নামভৰ্তি কৰি দিলোঁ। ডাঙৰজন এইবাৰ 5 পাইছে, সৰুজন 2। গতিকে শিক্ষামন্ত্ৰী মহোদয়ে ল'ৰা দুজনৰ ভৱিষ্যত চাই, এখেতো এখন স্কুলতে কাম কৰি আছে, সেই হিচাপে এখেতো এজন বিএপাছ, মই সৰু সুৰাকে হ'লেও মেট্ৰিক পাছ কৰিছোঁ। গতিকে কাঠৰ মিনতি কৰিছোঁ যাতে এই পৰিয়ালটোক অলপ সহায় দৃষ্টিৰে চায়।
ধন্যবাদ জানাইছো। আর এই আছে টেকনগর যে পত্নী আছে, আর তেখেতে কাটর অনুরোধ জানিয়েছে শিক্ষামন্ত্রী তথা স্বাস্থ্যমন্ত্রী বা অসমৰ যে মুখ্যমন্ত্রী আছে, আর তেখেতক কাটর অনুরোধ জানাইছে যাতে পরিয়ালটুক অলপ অনুদান বা তেখেতৰ কিবা এটা ব্যবস্থা যাতে যি দুরারোগ্য বেমার আর এই ক্ষেত্রে যাতে উন্নত চিকিৎসার ব্যবহার করে দেব। এয়া চাওক, আপনাদের চাওক, এয়া একদম সরু লড়া আর একজন ডাঙরজন আছে, আর এখে যে একমাত্র উপার্জনকারী ব্যক্তি আর তখন আজ এনেদরে বিছনাত শুই পড়ে থাকবল আছে, আর তখন সুদীর্ঘ প্রায় 30-35 বছর বিনা বেতনে তখন চতুর্থবর্গ কর্মচারী বিনা বেতনে সেবা আগবাই আছে। কিন্তু এটা পরিতাপর বিষয় যে এই ক্ষেত্রে যালী হাইস্কুল আছে, চেঙা ছালী হাইস্কুল বলে উল্লেখ করেছে, কিন্তু এই এই মুহূর্ততো সেই স্কুল পাঠ্যকীকরণ নহল, হয়তো পাঠ্যকীকরণ হলে হয়তো দরমা হয়তো কিছু পরিমাণে হয়তো পালে হয়। কিন্তু তখন পত্নী আর কিনা কবল চেষ্টা করেছে, কোকসন কি কব আজিকালি অরুণোদয় আসনি দিছে, মই হেইটো হবা নাই, উজ্জ্বলা গ্যাস দিছে হেইটো নাই, আপনি লেট্রিন দিছে সরকারি লেট্রিন বানাই, আগতে 75,000 ঘর দিছিলে, সেই ঘরটো আমি অলপ এই আজিকালি মাইক্রোফাইন্যান্সের লোন সোন লই হলিও ঘরটো আধা আধি কষ্টিলো, কমপ্লিট আমি বাঁকা করে বান্ধিব নোৱাৰিলো কারণে আমার লাস্ট কিস্তিতো নাপালো। যে সরকারি আপনার বাকক গৃহ দিছিল আর কিন্তু সম্পূর্ণ নোহার কারণে সেই তার অসম্পূর্ণ হয়ে গেছে, আর পয়সা খানি আপনার নাপালে আর লাস্ট কিস্তিতে আমি নাপালো। আর সরকারে যে সাহায্য ইতিমধ্যে আগবাই আছে অসম সরকারে, কিবা তেনে সাহায্য পাইছে নাকি? কিছুমান পাইছো, ঠিক আছে, কিছু কিছু সরকারি সাহায্য যে সরকারি সাহায্য আগবাই আছে, তেখেতকে গরিব যেহেতুকে কিছু কিছু সাহায্য পাইছে কিন্তু কিছু কিছু পোৱা নাই। কিন্তু তেখেতকলে এটাই অনুরোধ করেছে যে অসমবাসীর যে সুহৃদয় লোকসকল আছে, তেখেতকৰ যে স্বামীর যে দুরারোগ্য বেমারত আক্রান্ত হয়ে পড়ি আছে, আজি বিছনাত সম্পূর্ণভাবে সহ্যগত হয়ে আছে, তেখেতকৰ কাটর অনুরোধ জানিয়েছে যে তেখেতর উন্নত চিকিৎসার কারণে সরকার তথা অসমবাসী যে সুহৃদয় ব্যক্তিসকল আছে তেখেতকলে ইতিমধ্যে মোক জানাইছে একাউন্ট নম্বর দিব, সেই একাউন্ট নম্বরত অলপ যোগাযোগ করলে তেখেতর যে সহায় হাত আগবাই আর আর পরিয়াল দুটার মানে পরিয়াল যে লড়া ছোৱালী দুটা আছে সেই দুটার মুখলৈছে অসমবাসী রাইজর ওচৰত মানে তেওঁলোকে কাটর আহ্বান জানাইছে, লগতে শিক্ষামন্ত্রী স্বাস্থ্যমন্ত্রী মুখ্যমন্ত্রী তেওঁলোকে কাটর আহ্বান জানাইছে যে এই লড়া দুজনের মুখলৈ চাই তেখেতর যে একমাত্র উপার্জনকারী দেউতাক আজি সহ্যগত হয়ে পড়ি আছে, সেই ক্ষেত্রে সরকারক তেওঁলোকে বিনম্র অনুরোধ জানাইছে। তার উপরে আর আমিও ঈশান নিউজের তরফরপরা তেখেতর আরোগ্য হওয়াটো কামনা করিল, যাতে খুব সোনকালে তেখেতে সম্পূর্ণ সুস্থ হয়ে পরিয়াল চোৱাচিতাত সহায় করব পারে। ক্যামেরা পার্সন ঋষিকেশরতে, মই প্রণয় বিশ্ব, ঈশান নিউজ।